কালি মারলো পিনিয়ে গেলে মা অফ শোল্ডার পিনিয়ে গেছিল কিন্তু কেবল কালি রাতি মানে কি হাহি লয় এতিয়া লাহে লাহে ডাঙৰ হৈছে ঘৰৰ মানুহবোৰক চিনি পোৱা হৈছে ক'বলৈ যোৱা বুলি ক'লে তাৰো মনটো অকণমান হেমেকিয়ে যায় চাওকচোন তাকে বৰমাকে মাত লগাব আহিছে তেওঁ এদিন দুদিনৰ কাৰণে আহে তাক নাপালে মনটো বেয়া কৰে অকণমান আৰু মাৰ কথাটো ক'বই নালাগে তাকে ৰাতিপুৱা এতিয়া সময় হৈছে 5:15 আমি কুঁৱলী ফালি ফালি গৈ আছোঁ ডিব্ৰুগড় এয়াৰপোৰ্ট মাকো ল'বলৈ আছে আমাৰ ফ্লাইট আছে 9 বজাত তাকে সময়তেতো পাবগৈ লাগিব আজি ৰাতিপুৱা যিটো ঘটনা হ'ল নহয় আপোনালোকে গম পালে আচৰিত হ'ব মানে আৰু বিদ্যা শপত আজি আপোনালোকক কমেই আমি ক'ত গৈ আছোঁ ঠিক আছে আচলতে আজি ৰাতিপুৱা কি হ'ল 4:00 বজাত এলাৰ্ম দিয়া হৈছিলে এলাৰ্মটো কি হ'ল নাজানো নবজিলে নিজে সাৰ পাইছোঁ 5:00 বাজিবলৈ 15 মিনিট থাকোঁতে 15 মিনিটত লয়েক ৰেডি কৰিছোঁ মই ৰেডি হৈছোঁ এওঁ ৰেডি হৈছে কেনেকৈ আহিছোঁ আকৌ মাক ল'ব লাগে মাক উঠাইছোঁ ঘৰৰ পৰা এতিয়া গৈ আছোঁ ইমানেই ভয় খালোঁ নহয় ৰাতিপুৱা সেই সময়কণ যে মই জীৱনত চাগে নাপাহৰিম নেকি 15 মিনিটত মানে উফ সঁচাকৈ দেই মোৰ এতিয়াও মানে বুকখন ধপধপাই আছে বাৰু যা হওক আমাক সময়তে ডিব্ৰুগড় পোৱাই দিলেগৈ তাকে এতিয়া পালোহি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব হা নতুন যা ভিডিঅ'লৈ মই পল্লৱী আপোনালোক সকলোকে স্বাগতম জনালোঁ আপোনালোকৰ পূজাৰ দিনকেইটা কেনেকৈনো গ'ল এই ভিডিঅ'টো নিশ্চয় আপোনালোকে পাছতহে চাবলৈ পাব মোক কমেণ্ট কৰি জনাব হা মোৰ ইউটিউব শ্বৰ্টছত আপোনালোকক অলৰেডি কৈছিলোৱে নহয় যে লয়ে কি কি কৰিছিলে এয়াৰপৰ্টত ইমানেই মানে তাক ঘূৰি ফুৰিব লাগে এইফালে দেখিছেনে মই চিনি নাপাওঁ কোন সি নিজেই চিনাকি হৈছে নিজে তাৰ মানে মানে ফিল্ডখন বনাই লৈছে আৰু তাকে এইফালে গোটেইখিনি কাম হৈ গ'ল আমি এতিয়া ফ্লাইটলৈ বুলি গৈ আছোঁ তাক দেখিছে নে শুনিছে নে তাক দেখিছে সেই ফেলে কলটো আমাৰ ইয়াৰ কিবা হৈছিলে নি বাৰু আছিল চিন মানুহ লয় লয় এইফালে আমি গৈ আছোঁ মায়ে খাই আছে আৰু ভাবিছোঁ বেয়া ঠাণ্ডা দিম আৰু পিন্ধি কেনেকুৱা অফ শ্বোল্ডাৰ পিন্ধি আহিছিলোঁ
কিন্তু কি হল কালি ৰাতি মানে গাটো বেয়া নিচিনা লাগিছে, আমাৰ ঠাণ্ডা ঠাণ্ডা লাগিছে, বেছিয়ে ঠাণ্ডা লাগিছে। এইটো মানে খুলিম বুলি আহিছোঁ, খুলিব পৰা নাই, বেছি বেয়া লাগি আহিছে মানে অকণমান। ভাল হৈ গ'লে হয় আৰু, জেগা পাই গ'লে। আৰু আমাৰ দেউতা খাইছে, কি খাইছে তাৰপিছত চেণ্ডউইচ দেখাই দিয়ক, লৈ খোৱা নাই, খানা ঘৰটো লৈ খেলিছে। মই আজিলৈকে ফ্লাইটত যিমান ট্ৰেভেল কৰিছোঁ, এই যে গ্ৰীনেৰী ভিউটো নহয়, এইটো আমাৰ নৰ্থ ইষ্টতে অকণমান বেছিকৈ পোৱা যায়, চাবচোন। ইমান ভাল লাগে নহয়, চকুটো কিবা ৰিলেক্স হৈ যায় ন, সঁচাকৈ। আৰু তাতে এই জেগাডোখৰতে যে আমি থাকোঁ, সেই কথাটো ফিল কৰিলে যে একদম আৰু প্ৰাউড ফিল হয় আৰু। জাষ্ট আমি লেণ্ড কৰিলোঁ, ভাবিছিলোঁ লয় অকণমান কিবা এটা দিগদাৰ পাম বুলি, একো নাপালোঁ দেই, ভালকৈ হৈ গ'ল। আমি পালোহি গুৱাহাটী। আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ, পাছৰ ভিডিঅ'কেইটা আপোনালোকে চাই থাকিব হা। টেক কেয়াৰ।